Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত কবিতা's কিচেনৰ পৰা বাদাম দুটৰ ৰেচিপিটো লৈ আহিছোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফলো কৰা নাই তে প্লিজ ফলো কৰি ল'ব। মোৰ ইনষ্টাৰ লিংকটো সকলো ভিডিঅ'ৰে ডেছক্ৰিপশ্যনত দিয়া থাকে। আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু যদি অলৰেডি সাবস্ক্ৰাইব কৰিছে তে থ্যাংক ইউ সো মাচ আৰু আপোনালোকে যদি এই ভিডিঅ'টো ভাল লাগে তে প্লিজ এটা লাইকটো কৰি দিবই আৰু নিজৰ ফ্ৰেণ্ডছ আৰু ফ্যামিলিৰ লগতো শেয়াৰ কৰিব সো বলকতে ভিডিঅ'টো ষ্টাৰ্ট কৰো বাদাম দুধ বনাবৰ কাৰণে গাখীৰ 1 গিলাস লৈছো চেনি 2 চামুচ লৈছো আপোনালোকে যদি মিঠা বেছিকে খাই তে বেছিকে ল'ব পাৰে আৰু আলমন্ড মই ভিজাই থৈ দিছিলো তাৰ পিছত বাকলিখিনি গুছাই দিছো ইয়াতে এটা কেৰাহী গৰম হ'বলৈ দিম তাৰ পিছত মই ইয়াতে গাখীৰখিনি দি লম গাখীৰখিনি বেছি গৰম হ'ব নিদিয়াতে ইয়াতে আমি যোনখিনি আলমন্ডছ থৈ দিছিলো হিখিনি গ্ৰাইন্ড কৰি লম আপোনালোকে গ্ৰাইন্ড কৰিবৰ কাৰণে পানীও ইউজ কৰিব পাৰে মই ইয়াতে গাখীৰে ইউজ কৰিছো তো ইয়াতে গাখীৰখিনি গেছৰ ফ্লেমটো মিডিয়াম কৰি লৰাই থাকিব যেতিয়ালৈকে গাখীৰখিনিৰ অলপমান কোৱান্টিটিটো কমি নাযায় আপোনালোকে এনেদৰে গেছত থৈ দিব লাগিব আৰু লৰাই থাকিব নহলে গাখীৰখিনি উলাই আহিব পাৰে এতিয়া গাখীৰৰ কোৱান্টিটিখিনি অকনমান কমি গৈছে তো মই ইয়াতে চেনিখিনি দি লম আৰু লৰাই থাকিম গাখীৰৰ কোৱান্টিটি যেতিয়া কমি যায় গাখীৰখিনি মিঠা হৈ যায় তো আপোনালোকে চেনিখিনি ফাৰ্ষ্টতে অকনমান কমকৈ দিব ইখিনি ভালদৰে লৰাই থাকিব চেনিখিনি যেতিয়া গাখীৰত ভালদৰে ডিজলভ হৈ যাব আমি যোনখিনি আলমন্ড পেষ্ট বনাইছিলো হিখিনি ইয়াতে দি দিম আৰু বাকি থকা আলমন্ডখিনিত মই অকনমান ইয়াৰে পৰা গাখীৰ দি হিখিনি মই ইয়াতে দি দিম Kabita's কিচেনত তেখেতে কেশৰ ইউজ কৰিছে কিন্তু কেশৰটো অপচনেল বুলি কৈছে আৰু মোৰ তাতে কেশৰ নাই যেহেতু মই ইয়াতে অকনমান হালধি দিছো আপোনালোকে নেদিলেও কোনো কথা নাই আৰু এইখিনি মই লৰাই থাকিম
গাখীৰখিনি যেতিয়ালৈকে অলপমান কাঢ়া হৈ নাযায় তেতিয়ালৈকে আপোনালোকে গেছত থৈ এনেদৰে লৰাই থাকিব লাগিব। গাখীৰখিনি অকণমান গাঢ়া হৈ গ'ল তো মই এতিয়া গেছটো অফ কৰি দিম। আপোনালোকে ইয়াতকৈও বেছি ঠিক বনাব পাৰে। এতিয়া এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিম। আপোনালোকে ৰুম টেম্পাৰেচাৰত ঠাণ্ডা হ'ব দিব পাৰে, নহ'লে বা ফ্ৰিজত থৈও ঠাণ্ডা হ'বলৈ দিব পাৰে। এইখিনি এতিয়া ঠাণ্ডা হৈ গ'ল তো বলক এতিয়া এইখিনি ছাৰ্ভ কৰোঁ। আপোনালোকে এইটো গৰম দিনত ঠাণ্ডা কৰিও খাব পাৰে বা গৰমেও খাব পাৰে, কোনো কথা নাই। কিন্তু ইয়াতে আইচ নিদিব, আইচ দিলে টেষ্টটো বেয়া হৈ যাব। চ' গাইজ, আমাৰ ৰেচিপি হৈ গ'ল। আজিলৈ ইমানে। ভিডিঅ'টো যদি ভাল লাগে তে প্লিজ লাইক কৰি দিব আৰু কমেণ্ট ছেকশ্যনত জনাব নাপাহৰিব যে এই ভিডিঅ'টো কেনেকুৱা লাগিল। থেংক ইউ এভৰিৱান।